নমস্কাৰ মই বৰ্তমান স্পৰ্টিঙত স্ক্ৰীন প্ৰিণ্টিঙৰ কাম কৰি আছোঁ আৰু স্ক্ৰীন প্ৰিণ্টিং কৰি কেনেকৈ স্পৰ্টিঙত এইবিলাক স্ক্ৰীন প্ৰিণ্টিং কৰিছোঁ তাৰ এটা ভিডিঅ' মই আপোনালোকলৈ আগবঢ়াইছোঁ আৰু চাই থাকক আমাৰ চেনেলটো আৰু আমাৰ নতুন ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু তেতিয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব পাৰিব আৰু যদি আপোনালোকৰো কিছুমান কাম থাকে তেতিয়া আপোনালোকে কৰিব পাৰিব। এইখিনি হ'ল এইখিনি স্ক্ৰীন প্ৰিণ্টিঙৰ এইখিনি স্পৰ্টিং ইয়াত আমি ধুনীয়াকৈ কৰি আছোঁ ডাইৰেক্ট আৰু চাই থাকিব এইখিনি স্পৰ্টিঙত তেনেকৈ এতিয়া চালি টাইম নাই। পথাৰতে কি জানো মায়া আছে, কি যাদু ভৰি আছে দূৰণি পাহাৰতে, জীৱিকা বিচাৰোতে জীৱনে কিনো পালে, মিঠা হাঁহি এৰি চহৰৰ বাটে ঘাটে, আজি পথাৰে মাতে, আজি পাহাৰে মাতে, মাতে সেউজে ৰিঙিয়া বিচাৰি বিচাৰি মোক প্ৰাণৰ বতৰা দিয়ে, শুনিছো গুণগুণনি, শুনিছো খিলখিলনি, সিপাৰৰ হাঁহি তিৰি নিবিনি ভাগি আহে, আজি নদীয়ে মাতে নে মাজুলীয়ে মাতে, উৰি যা মনৰে চৰাই জীবনৰ বাটত খুচৰি প্ৰাণত পালো
শৰীৰত এটি বাহিয়ে এটি হাঁহিয়ে কাহিনীয়ে দূৰলৈ সেউজীয়া পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰোতে জীৱনে কিনো পালে এইখিনি স্পৰ্টিং হয় এইখিনি এতিয়া বনাই আছোঁ ঘাটে আজি পথাৰে মাতে আজি পাহাৰে মাতে মাতে সেউজে ৰিঙিয়াই এইখিনি স্কুলীয়াৰ স্পৰ্টিং হয় যদি কোনোবা স্কুলত ছাত্ৰ ছাত্ৰীসকলৰ স্কুলত দিবৰ কাৰণে স্কুলৰ নামসমূহ সেনেকৈ বেজসমূহ স্পৰ্টিঙত পেইণ্টিং কৰিব পৰা যায় আৰু এনেকুৱা কাম কৰিবলগীয়া থাকিলে আমাৰ কণ্টেক্ট নম্বৰত যোগাযোগ কৰিব আমি এনেকৈ স্পৰ্টিঙত বিদ্যালয়সমূহৰ বেজসমূহ বা এড্ৰেছটো পেইণ্টিং কৰি দিব পাৰিম বিশেষকৈ ব্যক্তিগত আৰু প্ৰাইভেট বিদ্যালয়সমূহত স্পৰ্টিংসমূহত এনেকৈ কৰা হয় আৰু এয়া মোৰ গহপুৰৰ প্ৰাইভেট বিদ্যালয় এখনত কৰিছিলোঁ কামটো